পথাৰলৈ যদি আহে আপোনালোকে এই এনেকুৱা টাইপত যদি জপনাখন যদি এনেকৈ ধৰি যদি পাৰ নহয় একো মজা নাথাকে। পথাৰ এনেকৈ জপনা পাৰ হ'বই লাগিব, তেতিয়া ভাল লাগে আচলতে। আমি যেতিয়া আগতে বৰশী টোপাবলৈ গৈছিলোঁ তেতিয়া এটা বস্তু কৰিছিলোঁ, খৰালি দিনত যাওঁ, দূৰলৈ যাওঁ, অকণমান ভোক লাগে, পথাৰৰ মাজে মাজে যাওঁ, তেতিয়া মেটেকাটো পাওঁ, তেতিয়া মেটেকাটো শুকাই যায় ধুনীয়াকৈ, তেতিয়া আমি মেটেকাটো কেঁচাকৈ খাই দিছিলোঁ। এতিয়াও খাওঁ, এতিয়া অকণমান খজুৱাই এতিয়া খালে, কিন্তু তেতিয়ালৈ মিঠা মিঠা হৈ যায় শুকান দিনত, খৰালি দিনত ভাল লাগে। বুলি জংলী বুলি নেভাবিব আকৌ। এইবোৰ আপোনালোকে দেখিছেনে ধানবোৰ কিবা এটা বগা বগা পোকে খাই দিছে। এইটো আপোনালোকৰ তাত এনেকুৱা হৈছেনে নাই জনাবচোন। কিন্তু হেল্ল', নমস্কাৰ জনাইছোঁ মোৰ আৰু এটা ভিডিঅ'লৈ আপোনালোকক। আজি দেখাবলৈ ওলাইছোঁ আপোনালোকক আমাৰ পথাৰখন। দূৰ দূৰণলৈ যাবলৈতো পইচা পাতি নাই আমাৰ, ইমান ধনী মানুহ নহয়, গতিকে পথাৰখনকে দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক। সৰুৰ পৰা যিখন পথাৰৰ লগত জড়িত হৈ আহিছোঁ, যিখন ঠাইৰ লগত জড়িত হৈ আছে, সেই ঠাইখনকে দেখাবলৈ ওলাইছোঁ অকণমান। যিখন পথাৰৰ পৰা খাদ্য খাই, খাদ্য সংগ্ৰহ কৰি জীৱন নিৰ্বাহ কৰি আছোঁ, সেই পথাৰখন দেখাবলৈ যত্ন কৰিম। চাই থাকক ভিডিঅ'টো আপোনালোকে শেষলৈকে। গাঁও বুলি ক'লে সাধাৰণতে এই বোকাখিনিলে মনত পৰিব, চিধা ৰাস্তাটো বোকা বুলি এনেকৈ মনত পৰিব, কিন্তু সেইটো নহয়। আমি গাঁও কিয় ভাল পাওঁ শুনক কৈছোঁ। গাঁও বুলি ক'লে সাধাৰণতে ৰাতিপুৱা কুকুৰাৰ ডাকটোৰ পৰা আৰম্ভ কৰি দিনটো আৰম্ভ হৈ যায় আমাৰ, আৰু সামৰণি মাৰে গধূলি তুলসীত চাকি জ্বলোৱা, গোহালিত গৰু বন্ধা, কুকুৰা হাঁহ বন্ধা, লগতে ধূপ ধূনা দিয়া, এনেকৈ আমাৰ দিনটো সামৰণি মৰে। ইয়াৰ উপৰি গাঁও বুলি ক'লে পথাৰ বুলি কোৱাৰ লগে লগে পথাৰৰ যিটো সেউজীয়া দৃশ্যটো মনলৈ লগে লগে ভাহি আহে। পথাৰৰ বোকা মাটি গোন্ধ, পথাৰৰ একা বেকা ৰাস্তা, পথাৰৰ মাছ, পথাৰৰ ইত্যাদি ইত্যাদি বস্তুবিলাকে আমাক সদায় মাতি থাকে। ভাল লাগে, চৰাইৰ চিৰিচিৰণি, কোলাহল, এইবিলাক ভাল লাগে আমাৰ। তো পথাৰে আমাক সদায় মাতি থাকে, গাঁৱে আমাক সদায় মাতি থাকে। আমি নোৱাৰোঁ টাউনৰ যান জঁটত আমি আবদ্ধ হৈ থাকিব, আমি নোৱাৰোঁ আমি টাউনৰ সেই কোলাহলৰ মাজত নিজকে এডজাষ্ট কৰিবলৈ। সেইটো কাৰণে আমাৰ গাঁও ভাল লাগে, যিটো এই যেনেকৈ মুকলি মনেৰে এতিয়া ক'ব পাৰিছোঁ কথাখিনি, যেনেকৈ মুকলি মনেৰে এই পথাৰখন দেখিছে আপোনালোকে, ঠিক তেনেকৈ মনবিলাক মুকলি হৈ থাকে আমাৰ এনেকৈ থাকিলে, ভাল লাগে। সেইটো কাৰণে গাঁওখন গৌৰৱ কৰোঁ, সেইকাৰণে গাঁৱত আছোঁ বুলি ভাল লাগে প্ৰত্যেকৰে নিজৰ নিজৰ গাঁওখন। ধন্যবাদ। আৰু এটা বিশেষত্ব আছে এই পথাৰখনৰ লগত, কিয়নো এই গাঁওখনতে জন্ম হৈছিল অসমৰ এগৰাকী কবি, প্ৰয়াত কবি ৰাম গগৈদেৱৰ, পথাৰ কবি বুলি কোৱা হয় তেখেতক। আৰু এই পথাৰখনৰ দাঁতিতে তেখেতৰো ঘৰ হয়, খুবেই ওতঃপ্ৰোতভাৱে জড়িত আছিল পথাৰখনৰ লগত। খুব সম্ভৱ এই পথাৰখনৰ কাষতেই বহি হয়তো তেখেতে কবিতাটো ৰচনা কৰিছিল, পথাৰ নামৰ কবিতাটো। আপোনালোকক আজি পথাৰখনৰ এই যিটো গাম্ভীৰ্যতা, যিটো মানে প্ৰকৃতিৰ যিটো নান্দনিক দৃশ্য বুলি কোৱা হয়, পথাৰখন দেখুওৱাৰ লগতে আজি শাক বুটলিম। আহি এটা বস্তু পাই গৈছোঁ, শাক পাইছোঁ। এইজোপা মেদেলোৱা বুলি কোৱা হয়, মেদেলোৱা। আপোনালোকৰ তাত কি বুলি কয় সেইটো জনাবচোন। এইজোপা মেদেলোৱা বুলি কোৱা হয়। কোমলীয়া ঠাৰিটো খাবলৈ খুব ভাল হয়, থুৰিটো, কোমলীয়া পাতটো। আপোনালোকৰ তাত কি বুলি কয় জনাব পাৰিব। আৰু চাওঁ কি কি পাওঁ, আপোনালোকক জনাই গৈ আছোঁ। তেনেহ'লে ব'লক এতিয়া আপোনালোকক মই পথাৰখন মাজলৈ লৈ যাব বিচাৰিছোঁ, আৰু কিনো শাক বুটলিব পাৰোঁ তাকে চাওঁ। আহক পথাৰখন এবাৰ দেখাই দিছোঁ। এইবোৰ আপোনালোকে দেখিছেনে ধানবোৰ কিবা এটা বগা বগা পোকে খাই দিছে। এইটো আপোনালোকৰ তাত এনেকুৱা হৈছেনে নাই জনাবচোন। কিন্তু মোটামুটি এনেই খেতিটো ভালেই হৈছে, এইবোৰ ধুনীয়া হৈছে। এনেই খেতিটো ভালেই হৈছে, গছবিলাক ধুনীয়া সজাল ধৰিছে খুব ধুনীয়াকৈ। গছ ৰোৱা গজাটোৱে চাওক ডাঙৰ ডাঙৰ হৈছে, কিন্তু এইবিলাক কিবা এটা বেমাৰ লাগিছে এইটো চাইডে। গতিকে আপোনালোকৰ সেইটো চাইডে যদি এনেকুৱা বেমাৰ হৈছে, তো আপোনালোকে জনাবচোন কিনো দৰৱ মাৰিছে, কিনো বেমাৰ হৈছে এইটো প্ৰকৃততে জনাবচোন। এইটো কেনেধৰণৰ মানে হেৰি প্ৰিপাৰেশ্যন ল'লে এইটো ভাল হ'ব আচলতে এবাৰ জনাই দিব। ধান গছত এই বগা বগা যিটো হৈছে, এইটো এটা বেমাৰ হয়।
বেমাৰটো এইটো প্ৰত্যেক বছৰ চবতে হয়ে চাগে এইটো, কিন্তু এইটো জৈৱিকভাৱেও কিবা এটা দি মানে এইটো ইয়াত নিৰাময় কৰিব পাৰি, নাইকিয়া কৰিব পাৰি। এইটো আমাৰ ইয়াত মানে এইটো হেৰি দিয়া হয়, এইটো কি বুলি কয়, ছাগলী গুটো দিয়া হয় আৰু কিবা কিবি বন দিয়া হয়। আপোনালোকৰ সেইফালেনো কি দিয়ে জনাবচোন। ধানত এনেকুৱাকৈ যে ধানবিলাক বগা বগা পৰিলে, ধান গছত বগা বগা পৰিলে কি দিয়ে আপোনালোকে এবাৰ জনাব কমেণ্ট বক্সত, যদি পাৰে, যদি আপোনালোকৰ কিবা এনেকুৱা অভিজ্ঞতা আছে। যাবই লাগিব, ঠাণ্ডা ঠাণ্ডা পানী দি, ঠাণ্ডা ঠাণ্ডা পানী যাবই লাগিব। মেটেকা মেটেকা মেটেকা, এইটো মেটেকা, এই মেটেকাটো খাওঁ, এইটো মেটেকা, এইজোপা মেটেকা, এই মেটেকাটো খাওঁ, ভাল লাগে। ফুলটো খাওঁ, এইটো কিবা এইটো জোনাকী ফুল নে কি বুলি কয় জানো, এইটো সেনেকৈ কিবা এটা নাম এটা আছিলে। খুব ধুনীয়া বতাহ মাৰি আছে পথাৰত, ভাল লাগিছে। মেটেকা বুটলি আছোঁ, এইবিলাক মেটেকা, এই আলুটো খাবলৈ ভাল লাগে। আপোনালোক এতিয়া পথাৰৰ মাজে মাজে গৈ থাকোঁ, কি পাওঁ বুটলিম, বুটলি দেখাই যাওঁ আপোনালোকক। চাওক, পুনৰবাৰ এবাৰ আমাৰ পথাৰখন দেখাই দিব বিচাৰিছোঁ। ময়ো ঘৰলৈ উভতিছোঁ আৰু পথাৰখন এবাৰ যোৱাৰ আগত এবাৰ দেখাই গৈছোঁ। আবেলি পথাৰখন কেনেকুৱা হয় আমাৰ দেখিবলৈ খুবেই সুন্দৰ হয়, আপোনালোকে চাওক, এবাৰ অনুভৱ কৰিব পাৰিব। চাওক কি ধুনীয়াকৈ দেখিলে। এইটো কি বস্তু হয় আপোনালোকে ক'বচোন, যদি চিনি পাইছে। মই চিনি পাইছোঁ এইটো কি বস্তু হয়। আপোনালোকে যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, প্ৰথমতে লাইক কৰিব, শ্বেয়াৰ কৰিব। থেংক ইউ।